ক'ৰপৰা নিছিলা ছাগলী? কেইটা নিছিলা? দুটা আছিল। কি গাড়ী আনিছিলা লগত? গাড়ী আছিলে মাৰুতি বেলেনো। দুটা ছাগলী উঠাই লৈ গৈছা। গাড়ীখন কাৰ? মাহিৰ। কিমান দিনৰ পৰা এইটো কাম কৰি আছা? এদিনে সিদিনাই কৰিছিলোঁ ছাৰ। কেইটা ছাগলী? দুটা ছাগলী। কি হ'ল ছাগলী কেইটা, কি কৰিলা? এটা খাইছা? কেইজন কেইজন আছিল তোৰ লগত? দুজন। কোন কোন আছিল? তাৰ ড্ৰাগছো খাওঁ নেকি? মাজে মাজে খাওঁ। ক'ৰ পৰা খাওঁ? ষ্টেচনৰ পৰা। কিনি আন? আৰু কোন কোন আছে? কি নাম তোৰ? ভূপেশ বাবা। ভূপেশ বাবা। ঘৰ ক'ত? মঠগৰীয়া। মঠগৰীয়া। আৰু ইয়াৰ ঘৰ? ঘৰ দূৰত তিনিয়া। কি নাম? কি নাম তাৰ? আজি ছয় মাহৰ পৰা মোৰ প্ৰায় পাঁচটা ছাগলী চুৰাই দিলে ৰাস্তা কাষৰ পৰা। আজি কিছুদিন আগতে খাহী ছাগলী দুটা আছিল ৰাস্তাৰ পৰা উঠাই থৈ গৈছে বেলেন গাড়ী এখনে। সেয়ে গৌৰীপুৰ আৰক্ষী চুকীয়ে চোৰ কেইটা কৰায়ত্ব কৰিছে, লগতে গাড়ীখনো কৰায়ত্ব কৰিছে। তাৰ বাবে গৌৰীপুৰ থানাৰ লৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ চোৰ কেইটা আহিলে কৰায়ত্ব কৰাৰ বাবে। এতিয়া যাতে উচিত শাস্তি দিয়ে, মোৰ যাতে ছাগলী দুটাৰ প্ৰাপ্যখিনি তেখেতসকলে এটা ব্যৱস্থা কৰি দিয়ে চোৰৰ পৰা, সেইটোৱে মই কামনা কৰিছোঁ। এই নিচিনা ওচৰে পাজৰে আৰু বহুত বুলি নহয়, আমাৰ সেই অঞ্চলত বহুত ছাগলী নিয়ে। মোৰ বুলি নহয়, বহুত ছাগলী চলিছে আমাৰ সেই অঞ্চলত, কিন্তু কোনোদিন ধৰিব পৰা নাছিলোঁ। কিন্তু সেইদিনাখন পুৰা ভাগ্যক্ৰমে গাড়ীখন কিবা এটা নাম্বাৰখিনি পোৱা গ'ল। অকল ছাগলীয়ে চোৰ নে আৰু বেলেগো চোৰ আছে? গৰু চোৰ হৈ আছে, মোৰেইতো যোগাৰ গাইডাম বুলি নোহোৱা হৈছে। চোৰ হৈছে মোৰ ঘৰৰ ওচৰৰ মানুহবোৰ চোৰ হৈছে, এনেকৈ বহুত গৰু চোৰ হৈছে। আৰু ছাগলীটো আৰু প্ৰায় ৰেগুলাৰ বুলি ক'লেও ভুল পোৱা নহ'ব।